আপোনালোকে শুনি আছে আসামিজ লাইফ স্টোরি, চাওক শুনক আৰু জীৱন সুমধুৰ বনাওক। আজিৰ কাহিনীৰ শিৰোনাম ককায়েকৰ লগত ভনীয়েকৰ অব্যত্ত প্ৰেম। কাহিনীৰ মাজলৈ যাওঁ আহক। মোৰ 20 বছৰীয়া ননদ পঢ়া শুনা কৰি ঘৰলৈ আহিছিল। তাই ককায়েকৰ হোৱা কোঠাত শুবলৈ ধৰিলে। প্ৰতিনিশা ইহঁতৰ কোঠাৰ পৰা কিছুমান অদ্ভুত শব্দ আহিছিল। এদিন মাজনিশা তাইৰ কোঠাত জুমি তাইৰ বিচনাৰ ওচৰত তাই ককায়েকক দেখি মই থতমত খালোঁ, কাৰণ তাই ককায়েকে তাইৰ লগত নমস্কাৰ বন্ধুসকল, আজিৰ কাহিনীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ নাম সুষমা, মই এগৰাকী বিবাহিত মহিলা। আমাৰ ঘৰত মোৰ দেউতাক, মোৰ স্বামী, এগৰাকী দেউৰাক আৰু নন্দেক আছিল। মোৰ ঘৰত আগতে মাত্ৰ 4 জন মানুহে বাস কৰিছিল। আমাৰ 2 জনে বিচাৰিছিলোঁ যে আমাৰ নন্দেকে পঢ়ি ভাল চাকৰি এটা পাওক। তাই আছিল আমাৰ একমাত্ৰ ভনীয়েক। মোৰ 20 বছৰীয়া নন্দেক জাহ্নৱীয়ে ঘৰৰ বাহিৰত থাকি চহৰত ডাক্তৰ হ'বলৈ পঢ়িছিল। শীতকালত তাই কেইদিনমানৰ বাবে ঘৰলৈ আহিলে। প্ৰায় 2 বছৰৰ পিছত জাহ্নৱী ঘৰলৈ আহিল। জাহ্নৱী ঘৰলৈ অহাৰ লগে লগে মই তাইৰ ফালে চাই থাকিলোঁ, কাৰণ আগতে ক্ষীণ হৈ পৰা জাহ্নৱী এতিয়া বৰ কামুক হৈ পৰিছে। আগতে মই ভাবিছিলোঁ বাহিৰত অকলে থকা মানুহবোৰ সদায় শাৰীৰিকভাৱে দুৰ্বল, কিন্তু মোৰ নন্দেক বেলেগ আছিল। মই হাঁহি এটা মাৰি নন্দেকক বহুতো ভালকৈ আদৰি লৈছিলোঁ। মই তাইক ক'লোঁ, জাহ্নৱী, তুমি আগৰ তুলনাত দেখিবলৈ ধুনীয়া হৈছা, কি কথা? লগে লগে তাই মোক ক'লে, তেনেকুৱা একো নাই নব, তুমি মোক বহুদিনৰ মূৰত দেখা পাইছা, সেইবাবেই তোমাক এনে লাগিছে। জাহ্নৱী হোৱাৰ লগে লগে তাই ঘৰত মোৰ স্বামীক বিচাৰিবলৈ ধৰিলে আৰু মোক সুধিলে, নব দাদা ক'ত? মোৰ স্বামীৰ কাপোৰৰ ব্যৱসায় আছিল, সেয়েহে তেওঁ বেছিভাগ সময় ঘৰৰ বাহিৰত থাকে। মই নন্দেকক ক'লোঁ, তোমাৰ দাদাই কাপোৰ অৰ্ডাৰ কৰিবলৈ চহৰৰ বাহিৰলৈ গৈছে, তেওঁ কাইলৈ ঘৰলৈ আহিব। এই কথা শুনাৰ পিছত জাহ্নৱী তাইৰ ৰুমলৈ গ'ল। তাই খোজকঢ়াত এটা বেলেগ পাৰ্থক্য লক্ষ্য কৰি আছিলোঁ। তাই অলপ লেঙেৰাই খোজকাঢ়ি আছিল। এই সকলোবোৰ দেখি মোৰ ভাল নালাগিল। মই জাহ্নৱীক সুধিলোঁ, তুমি কিয় এনেকৈ খোজকাঢ়িছা? তাই ক'লে, নব, মোৰ ভৰিখনত মোচ খাইছিলোঁ, সেইবাবে খোজকাঢ়িবলৈ অসুবিধা হৈছে। তাই ক'লে, নব, আপুনি কিমান প্ৰশ্ন কৰি থাকে? কিছু সময়ৰ পিছত তাই গা ধুই বাথৰুমৰ পৰা ওলাই আহিল। আমি দুয়ো একেলগে বহি কফি খালোঁ। মোৰ নন্দেকে তাইৰ লগত ঘটা কিছুমান কথা মোক কৈ আছিল। তাইৰ মাতত বহুতো পাৰ্থক্য আছিল। পিছদিনা ৰাতিপুৱা জাহ্নৱীৰ ককায়েক অৰ্থাৎ মোৰ স্বামী ঘৰলৈ আহিল। জাহ্নৱীয়ে ককায়েকৰ ফালে চালে আৰু তেওঁক দেখাৰ লগে লগে তাই তেওঁক জোৰেৰে সাৱটি ধৰিলে। তাই ককায়েকক এৰি দিবলৈ সাজু নাছিল। বহুদিনৰ মূৰত ককায়েকক দেখাৰ পিছত যেন তাই এই কামটো কৰি আছিল। আৰু লগে লগে মই মোৰ নন্দেকক মোৰ স্বামীৰ পৰা বিচ্ছিন্ন কৰি দিলোঁ। ককায়েকক লগ পোৱাৰ লগে লগে জাহ্নৱীৰ চকুলো ওলাই আহিছিল। কিছু সময়ৰ পিছত মোৰ নন্দেকে কথা পাতিবলৈ ককায়েকৰ কোঠালৈ গ'ল। ৰাতিৰ আহাৰ খোৱাৰ পিছত আমি সকলোৱেই শুই পৰিলোঁ। তেতিয়া মোৰ নন্দেকে ক'লে, নব, মই আজি দাদাৰ কোঠাত হ'ম, তুমি মোৰ কোঠাত হোৱা, দাদাৰ লগত আজি মই বহুতো কথা পাতিম। মোৰ নন্দেক অলপ জেদি হৈ পৰিছিল, সেইবাবে ময়ো তাইৰ কোঠাৰ ভিতৰলৈ গৈ শুবলৈ সাজু হ'বলৈ ধৰিলোঁ। নন্দেকৰ ৰুমলৈ শুবলৈ যাওঁতে মোৰ এনে লাগিল যে জাহ্নৱীয়ে আগতে কেতিয়াও বেছি কথা নাপাতিছিল, তেন্তে আজি ককায়েকৰ লগত কথা পাতিবলৈ ইমান জোৰ দিছে কিয়। কিন্তু মই গম পোৱা নাছিলোঁ যে জাহ্নৱী আৰু তাইৰ ককায়েকৰ এনেকুৱা এটা সত্য মোৰ সন্মুখলৈ আহিব। পিছদিনা আমাৰ গাঁৱৰ ৰামলীলাৰ উৎসৱ আছিল। সেই সময়ত মোৰ নন্দেকে ককায়েকৰ লগত ৰামলীলালৈ গৈছিল। সিহঁত দুয়োটা যেতিয়া ৰামলীলালৈ গ'ল, মই আমাৰ ওচৰ চুবুৰীয়া খুৰীৰ লগত কিছু সময় থাকিবলৈ গ'লোঁ। কিন্তু ৰামলীলালৈ গৈ থাকোঁতে জাহ্নৱী আৰু মোৰ স্বামীয়ে মোক এবাৰো নুসুধিলে যে ময়ো আহিম নে নাহিম। মই তেওঁৰ এই আচৰণ বুজিব পৰা নাছিলোঁ। মেলাৰ পৰা অহাৰ পিছত মোৰ নন্দেকক বৰ সুখী যেন লাগিছিল, কিন্তু তাইক দেখি লাজ লাগিছিল, কাৰণ তাই অদ্ভুত চুটি কাপোৰ পিন্ধিছিল আৰু তাইৰ ককায়েকৰ হাতখন জাহ্নৱীৰ কঁকালত আছিল। চুবুৰীৰ মহিলাসকলেও মোৰ নন্দেকৰ ফালে চাই আছিল। সেইদিনা ৰাতি নন্দেকে ককায়েকৰ কোঠাত শুবলৈ জোৰ দিলে। ময়ো তাইক কোনো সংকোচ নকৰাকৈয়ে মোৰ কোঠাত শুবলৈ দিলোঁ। ৰাতি 12 বজাৰ সময়ত দুৱাৰত কিছুমান অদ্ভুত শব্দ শুনিলোঁ। সেই শব্দবোৰ শুনি মই সাৰ পালোঁ। ক'ৰ পৰা এই শব্দবোৰ আহিছিল চাবলৈ মই মোৰ কোঠাৰ পৰা ওলাই আহিলোঁ। শব্দবোৰ ডাঙৰ হৈ আহিল আৰু তাৰপিছত দেখিলোঁ মোৰ স্বামীৰ কোঠাৰ লাইটটো জ্বলি আছিল। মই জাহ্নৱীৰ চিঞৰ শুনিবলৈ পালোঁ।
প্ৰথমতে শব্দটো অলপ কম আছিল যদিও হঠাৎ জোৰেৰে বাঢ়িবলৈ ধৰিলে। সেই শব্দত মোৰ হৃদস্পন্দন বেগেৰে হ'বলৈ ধৰিলে। ময়ো পুনৰ মোৰ নন্দেকৰ কোঠালৈ গ'লোঁ। এবাৰ মোৰ নন্দেকক চাবলৈ মন গৈছিল, কিন্তু তাইৰ কোঠাৰ দুৱাৰৰ ওচৰত পাওঁতে ভুলবশতঃ মোৰ হাতখন দুৱাৰত খুন্দা মাৰিলে আৰু দুৱাৰত টুকুৰিয়াই দিয়াৰ লগে লগে তাইৰ মাতটো অহা বন্ধ হৈ গ'ল আৰু সেই কোঠাটোৰ লাইটটো ছুইচ অফ হৈ গৈছিল। মই জানিছিলোঁ যে তাত সঁচাকৈয়ে কিবা এটা চলি আছে। মই একো বুজিব পৰা নাছিলোঁ। হঠাৎ ভাবিলোঁ যে সেয়া মোৰ ভ্ৰম হ'ব পাৰে। তেনেতে কোঠাটোত জুমি চাই দেখিলোঁ সিহঁত দুয়োটাই আৰামতে শুই আছিল। মই ৰাতিপুৱা অলপ সোনকালে উঠিলোঁ। মোৰ স্বামীয়ে অৰ্ডাৰ এটাৰ বাবে ওলাই যাব লগা হৈছিল, গতিকে মই খৰদৰকৈ সিহঁতৰ বাবে খাদ্য ৰান্ধি দিলোঁ আৰু তাৰপিছত নন্দেকৰ কোঠালৈ গ'লোঁ। তাই কোঠাটো ঝাৰু দি আছিল আৰু অলপ লেঙেৰাই খোজকাঢ়ি আছিল আৰু তাইৰ মুখখন হেতা পৰি যোৱা যেন লাগিছিল আৰু এনে লাগিছিল যেন তাই বৰ ভাগৰুৱা হৈ পৰিছে। মই তাইক ক'লোঁ, জাহ্নৱী, তুমি খৰদৰকৈ গা ধুই লোৱা, মই তোমাৰ বাবে কফি বনাই দিম। আমি দুয়ো আজি বজাৰ কৰিবলৈ যাম। তেতিয়া তাই ক'লে, নবৌ, আজি মই বৰ ভাগৰুৱা হৈছোঁ আৰু মোৰ মূৰটো গধুৰ হৈ পৰিছে। আজি মই বজাৰলৈ যাব নোৱাৰিম, তুমি অকলে বজাৰলৈ যোৱা, মোৰ আৰু অলপ শুবলৈ মন গৈছে। মোৰ নন্দেকে অমান্তি হোৱাৰ পিছত মই ঘৰৰ কাম কিছুমান শেষ কৰি বজাৰলৈ ওলাই আহিলোঁ। বজাৰৰ পৰা উভতি আহোঁতে দেখিলোঁ তাই কৈছে যে তাই জিৰণি ল'ব বিচাৰোঁ। মই যি দেখিলোঁ দেখি আচৰিত হ'লোঁ, কাৰণ সেই সময়ত মই দেখিছিলোঁ যে মোৰ নন্দেকে হাতেৰে ৰুটি বেলি আছিল আৰু তাইৰ ককায়েকে পিছফালে থিয় হৈ তাইক ৰুটি বেলাত সহায় কৰি আছিল আৰু সি বাৰে বাৰে তাইৰ হাতত ধৰি আছিল। মোৰ স্বামী অৰ্থাৎ ককায়েকে ভনীয়েকৰ লগত এনেকুৱা কিবা এটা কৰিব পাৰিব বুলি মই সপোনতো ভবা নাছিলোঁ। দুয়োকে বৰ সুখী যেন লাগিছিল। সিহঁতি নিজৰ সম্পৰ্কৰ সীমা চেৰাই গৈছিল। মই এই সকলোবোৰ পাকঘৰৰ দুৱাৰত থিয় হৈ চাই আছিলোঁ যে আচলতে ভায়েক ভনীয়েকৰ মাজত কি হৈছে, কাৰণ ঘৰলৈ অহাৰ পিছত মোৰ নন্দেকে ৰাতি ককায়েকৰ কোঠালৈ যাবলৈ ধৰিলে। এতিয়া যিয়েই নহওক, সিহঁতৰ প্ৰতি মোৰ সন্দেহ হ'ল। তেনেতে তাইৰ ককায়েকে ক'লে, আৰু আজি ৰাতিৰ কথা তুমি ইতিমধ্যেও জানা, গতিকে আজি ৰাতি সাজু হৈ থাকিবা। মোৰ স্বামীয়ে মোৰ ভনীয়েকক কি ক'ব বিচাৰিছিল মই বুজিব পৰা নাছিলোঁ, কাৰণ বহুদিন ধৰি মোৰ ভনীয়েকে মোৰ স্বামীৰ লগত ৰাতি তেওঁৰ কোঠাত শুইছিল আৰু মই জাহ্নৱীৰ কোঠালৈ গৈ আচলতে কি হৈ আছিল সেইটো জানিবলৈ যত্ন কৰিছিলোঁ। কাৰণ মোৰ ঘৰত এই দুজন ভাই ভনীৰ মাজত চলি থকা এনে অদ্ভুত কামবোৰৰ মই একেবাৰে সহ্য নকৰোঁ বুলি থিৰ কৰিছিলোঁ। কিন্তু আজি ৰাতি মোৰ কল্পনাতকৈও ভয়ংকৰ কিবা এটা দেখা পালোঁ হয়। আজি ৰাতি দুয়োৰে ওপৰত চকু ৰাখিবলৈ পাকঘৰলৈ যাব লাগিব বুলি মোৰ কোনো ধাৰণা নাছিল। কিবা এটা কৰিব লগা হ'ল। মই তেওঁলোকক কি হৈছে সুধিলোঁ যদিও তেওঁলোকে মোক স্পষ্টকৈ কোৱা নাছিল। তাৰ আঁৰত তেওঁলোকৰ কি পৰিকল্পনা আছিল মই নাজানো। মই মোৰ স্বামী আৰু তেওঁৰ ভনীয়েকক একেলগে চকুৰে দেখিছিলোঁ। আজি ৰাতি সিহঁতে কি কৰিব বুলি ভাবি মই সিহঁতৰ ওপৰত চকু ৰাখিবলৈ ধৰিলোঁ। আজিও মোৰ নন্দেক ককায়েকৰ কোঠাত আছিল আৰু মই সেই কোঠাটোত লুকাই থিয় হৈ আছিলোঁ। আজি মই যিকোনো কাম কৰি হ'লেও দুয়োৰে সত্যক উলিয়াই আনিবলৈ বুলি ভাবিলোঁ। তাৰ পিছত ৰাতি 12 বজাত মই লাহে লাহে মোৰ কোঠাৰ পৰা ওলাই আহিলোঁ। তেনেতে দেখিলোঁ সিহঁতৰ কোঠাৰ লাইট জ্বলি আছিল। বাহিৰলৈ ওলাই গৈ সিহঁতৰ মাত শুনিবলৈ চেষ্টা কৰি থাকোঁতে মোৰ স্বামীৰ মাতটো শুনিবলৈ পালোঁ। সি কৈ আছিল, জাহ্নৱী, মই কোৱা এই সকলোবোৰ কৰিবলৈ তুমি সাজু নেকি? মোৰ নন্দেকে ক'লে, দাদা, মই সাজু। কিছু সময়ৰ পিছত তেওঁৰ ভনীয়েকে ক'লে, দাদা, মোৰ এতিয়াও বিয়া হ'বলৈ মন গৈছে। সিহঁতৰ কথা বতৰা শুনি মোৰ অলপ আচহুৱা যেন লাগিল। যেতিয়া মই কোঠাটোত জুমি চালোঁ তেতিয়া যি মই দেখিলোঁ তাৰপিছত মই কান্দি কান্দি ওলাই আহিলোঁ। দুয়োকে এই অৱস্থাত দেখি মোৰ লাজ লাগি গ'ল। তেতিয়া মোৰ স্বামীয়ে মোৰ ওচৰলৈ আহি ক'লে, তুমি যি ভাবিছা কথাটো তেনেকুৱা নহয়। মই মোৰ ভনীয়েকৰ ডিপ্ৰেশ্যনৰ পৰা উলিয়াই আনিবলৈ এই সকলোবোৰ বুজাই আছিলোঁ আৰু তুমি মোক ভুল বুজিলা, কাৰণ তাই কলেজৰ এজন ল'ৰাই তাইক প্ৰতাৰণা কৰিছিল, ইয়াৰ বাবে তাই ডিপ্ৰেশ্যনত পৰিছিল। এতিয়া মোৰ স্বামীয়ে সঁচা কথা কৈছে নে মিছা কথা কৈছে মই গম পোৱা নাছিলোঁ, কিন্তু মই তেওঁক বিশ্বাস কৰিলোঁ। বন্ধুসকল, এইটোৱে আছিল আজিৰ কাহিনী। এই কাহিনীটোৰ বিষয়ে আপোনাৰ মতামত কি? আপোনাৰ মতামত কমেণ্টত জনাওক। কাহিনীটো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টিপিবলৈ নাপাহৰিব যাতে পৰৱৰ্তী কাহিনীৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায়। ধন্যবাদ।